ভিচিটি জগতৰ বহুতো শিল্পী কলা কুশলী বৰ্তমান সময়ত যেন হেৰাই যোৱাৰ উপক্ৰম হৈছে। আধুনিকতাৰ কৰাল গ্ৰাসে বৰ্তমান সময়ত যেন তেওঁলোকৰ জীৱন তথা তেওঁলোকৰ সেই তেতিয়াৰ দিনৰ প্ৰতিভা তথা তেওঁলোকৰ যিসমূহ কৰ্ম আছিল সেইবোৰৰ প্ৰতি যেন বৰ্তমান সময়ত ভাপুকি মাতি আনিছে। আজি ঠিক তেনে এজন শিল্পীৰ ওচৰতে আমি উপস্থিত আছোঁ আৰু তেওঁৰ জীৱনলৈ কেনেধৰণে আচলতে আধুনিকতাই বিপদ মাতি আনিলে বা তেওঁক সেই সময়ৰ জনপ্ৰিয়তা বৰ্তমান সময়ত ক'ত হেৰাল ইত্যাদি কথাবোৰ পাতিম আৰু বৰ্তমান সময়ত তেওঁৰ অৱস্থা কেনে তাক জানিবলৈ চেষ্টা কৰিম। আজি মই উপস্থিত আছোঁ ভিচিটি জগতৰ বহুকেইখন ছবিত তেওঁৰ কাম কৰা এজন ব্যক্তি টিংটং, নহয়নে? আমি পোনে পোনে তেওঁৰ ওচৰলৈয়ে যাম, তেওঁৰ পৰা কথাবোৰ জানিম। আপুনি কি কি ছবিত ভিচিটি জগতত কাম কৰিছিল প্ৰথমে সেইষাৰ জানিব বিচাৰিম। জীৱন ছাত্ৰী, ডাৰ্লিং নম্বৰ ওৱান, অপৰাধ কি দুনিয়া, মেনচম, অগ্নিসংযোগ, লাচুকী লতা, গণ্ডগোল, এইবিলাকে কৰিছিলোঁ। মানে খুহুতীয়া চৰিত্ৰত অভিনয় কৰিছিল? কমেডিয়ান গণ্ডগোলত ভিলেন আছিলোঁ, এইবিলাকে কৰিছিলোঁ। তাৰে আগতে মই হোটেল লাইনত জব কৰিছিলোঁ 2021 চনৰ আহি কিনে। হোটেল লেণ্ডমাৰ্ক, প্ৰগতিমেনৰ, হোটেল নক্ষত্ৰ, জ্ঞান মিষ্টি, ডোৰমেন হিচাপে কাম কৰিছিলোঁ। 2017 চনতে মই খোজকাঢ়িব নোৱাৰোঁ, উঠিব নোৱাৰোঁ, বহিব নোৱাৰোঁ, চব আনৰ সহায় লাগে। আপুনি কাৰ কাৰ লগত কাম কৰিছে মুঠতে? অভিনেতা, নায়ক? গণ্ডগোলত ৰবি শৰ্মাৰ লগত কৰিছিলোঁ, আৰু লাজুকী লতাত বুলবুল হুচেনদাৰ লগত কৰিছিলোঁ। তাৰপিছতে আপোনাৰ জীৱনলৈ নামি আহিল কলা অধ্যায়বোৰ, কলা দিনবোৰ, কি হ'ল আপোনাৰ লগত আচলতে? নাৰ্ভৰ বুলি ডক্টৰ বি কে বৈশ্য ছাৰে, ডক্টৰ মৃণাল ভূঞা ছাৰে কৈছিল। তেতিয়া মই খোজ কাঢ়িব পাৰোঁ 2017 চনৰ আগৰ, তেতিয়া মই ডক্টৰ দেখাই আছিলোঁ মোৰ বেক পেইন বা ৰাজহাড়ৰ বিষ। তে ডক্টৰে ক'লে যে নাই, তুমি উন্নত চিকিৎসা কৰা। তে মই স্বাস্থ্যমন্ত্ৰী আছিল তেতিয়া ডক্টৰ হেমন্ত বিশ্ব শৰ্মা ছাৰে, তেতিয়া তেওঁৰ ওচৰত গ'লোঁ, তেওঁ ফ্ৰী বুলি লিখি দিলে জি এম চিৰ লগত। কিন্তু জি এম চিয়ে কোনো একচেপ্ট নকৰিলে, তেওঁ ফ্ৰী কাগজবিলাক আছিল মোৰ হাতত, কিয় বা নকৰে তেখেতে জানে আৰু জি এম চিয়ে জানে। তাৰপিছতো মই বেমাৰৰ বিচনাত পৰাৰ পিছত চেমি মালিয়ে এজন সংগঠনৰ মানুহ, তেওঁক ৰিকুৱেষ্ট কৰিলোঁ, তেওঁ এটা এপ্লিকেশ্যন লিখি কিনে চি এম চাৰৰ মানুহ ৰঞ্জিত ভট্টাচাৰ্য, তেওঁৰ হাততে এটা দৰখাস্ত দিছে 13/12/2021ত। তেখেতৰ ফালৰ পৰা মই একো ৰিজাল্ট পোৱা নাই। চি এম চাৰৰ মানুহ হয় যিয়ে নহওক, তে চবকা ছাত্ৰ চবকা বিকাশ বুলি কয়, বেটি পঢ়াও বেটি বচাও বুলি কয়, মোৰ এজন ছোৱালী আছে। তে মই বৰ্তমান হাপাদুৰি খাইছোঁ, না ইনকাম, না চিকিৎসা, না কিবা। আপুনি পৰিয়ালৰ কোন কোন আছে? মই আছোঁ, পোৱালিটোৰ মাক আছে, পোৱালিটো 5 বছৰ আছে, আৰু আপোনাৰ পাছফালে এখন বেনাৰ লগোৱা আছে, বেনাৰখনৰ কাহিনীটো কি আছে? বেনাৰখনৰ কাহিনী এইটোৱে লিখা আছে, তো এইটোতো দেখাই পাইছে চাগে। তে মই কেইবাবাৰো মই নিউজত আহি আছিলোঁ যে নিজে যাওঁতে মই জনতা ভৱনত যাব নোৱাৰোঁ, কাৰো ওচৰত যাব নোৱাৰোঁ, আনৰ সহায় লাগে। কোনেনো আজিকালি কাৰ কাম থৈ কিনে কোনে লাগি দিব আজিকালি? এই মিডিয়াক বা আপোনালোকক মাতি কিনে যে আশা এটা কৰোঁ আৰু, যে কোনোবা যদি মানুহ ওলায়, মই এতিয়াও আশা কৰি আছোঁ, মই জীয়াই থাকিব মন আছে, যে মোৰ ছোৱালীটো 5 বছৰ হৈছে বয়স, তেওঁৰ কাৰণেও মোৰ অলপ মন কান্দে, তেওঁৰ পঢ়া শুনাৰ কাৰণেও মোৰ মনটো কান্দে। গতিকে আপুনি ইয়াতে এইটো ঘৰত কেতিয়াৰ পৰা বাস কৰি আছে? এতিয়া এইটো 2008-09 থাকি আছোঁ নেকি মনত নাই, কিন্তু 2001ৰ পৰা মই গুৱাহাটীত। তে যিয়ে নহওক, এতিয়া তেন্তে ভিচিডি যেতিয়া সলনি হ'ল, ভিচিডিৰ পৰা বস্তুবোৰ বেলেগ হ'ল, চিনেমা হলত আহিলে, তাৰপিছত ডিজিটেল হ'ল, বস্তুবোৰে প্ৰভাৱ পেলালে আপোনাৰ জীৱনত, হয়নে? সেইটো হয়, আৰু তথাপিও নকৰিলেও হয়, মই হোটেল লাইনতে কাম কৰি খাব পাৰিলোঁ হয়, যিটো যিহেতু এইবিলাক ভিচিডি ধৰক প্ৰভাৱ পেলাইছে যদিও মই এইবিলাক নকৰোঁ। আজিকালি দুনিয়াৰ কাম কৰিলে পইচা আহি যায়, কিন্তু ক'লে কি কৰিম এতিয়া, এতিয়া বেলেগৰ হাতৰ মুঠি চাই থাকিব লগা হৈছে, কোনোবা কিবা দিয়ে নেকি, সেইটোৱে মই চলিব পাৰিম এসাঁজ। প্ৰকৃত ঘৰ ক'ত আছিল? টিহু পাঠশালা। যিয়ে নহওক, তে মোৰ এতিয়া বৰ্তমান 1 নম্বৰ স্বাস্থ্যৰ কাৰণে মোৰ উন্নত চিকিৎসা কৰিবৰ কাৰণে কোনোবাই দল সংগঠন
রাইজর আশাত মই এটাও করে আছো যে মোক চিকিৎসার কারণে মোক হাফাতরি খাই আছো। হ্যাঁ, মই অনুরোধ করেছো অসমবাসী অসম সরকারক। তার ভিতর উপরেও আরও দুটামান ভয়ঙ্কর বেমার এটিয়ে মর এই হাঁপানি বেমারটা আছে, এইটো অলপ বহুত হেটেক দিয়ে। বা আর একটা প্রবলেম আছে ইউরিনেল মর তারমানে চুচুটো বন্ধ হয়ে যায়, অটোমেটিক বন্ধ হয়ে যায় থাকি থাকি। রাতে যদি 10টা 11টাতে বন্ধ হয়ে যায়, মই ফার্মাসির সরি মেডিকেলত যাব লাগে, পাইপ সাইপ লগাই দিয়ে গুছি আও মেডিকেলে কয় পেশাবটা পরীক্ষা করা কিবা করা, তো মতো পরীক্ষা নিরীক্ষা করবার কারণে পয়সা নাই। তে মোর অটল অমৃত আয়ুষ্মান ভারত আছে যদিও মোর এইবিলাক কামত নিদিয়ে, কিন্তু নেতাবিলাকে দুটো কয় ফিরি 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 যে নক ফিরি ফিরি। আপনি এটা মানে মূল কথাটো হল আপনি উঠা বহা করিব নোৱাৰে নিজে আৰু আনুষাংগিক কিছুমান বেমাৰ লগতে লগ খাইছে। পেশাবটো তাৰমানে এটা আৰু এটা কথা, পেশাবটো এটা মই নিজে ডক্টৰ হৈছোঁ, নিজে পেচেণ্ট নিজে ডক্টৰ। পেশাবৰ পাইপটো মই এটা কিনি আনি থৈছোঁ, কিয় ৰাতিও যদি বন্ধ হৈ যায় এই বাচ্চাটো লৈ কিনে কেনেকৈ ক'ত লৈ যাব শ্রীমতিয়ে। গতিকে নিজে নিজে পেশাবর পাইপটো ব্যবহার করো, দুঃখ পাও কষ্ট পাও, তে হয়তো কেতাবা ব্লাডও ওলায়। হ্যাঁ, তে শ্রীমতিও অলপ সহায় করে দিয়ে। হ্যাঁ, এনেকা বিপদত পড়েছো। তে ভূপেনদা কৈছিল মানুহে মানুহের বাবে, মই এটাও আশা করে আছো কোনবা না কোনবা ওলাই আহক, মোক অলপ চিকিৎসার কারণে অলপ সহায় সহযোগ করক। রেশন পাতির কথাটা বাদে দিলো, মোর নিজেরটো বাদে দিলো, ঔষধ পাতির কথাটা বাদে দিলো, বিশেষকে মোর ছোৱালীটোর কারণে তোর খাদ্যটোর কারণে মোর অলপ ই আই যায়। আপনি কিবা সরকারি আসনি পায়নে? সরকারি আসনি এনেতে এপ্লাই তো বহুত জায়গাত করছিল, সিএম স্যারকেও করেছিল, যেটা নাকি স্বাস্থ্যমন্ত্রী হয়ে আছিল তিতাও করেছিল, কিন্তু রিপ্লাই একো পা নাই। হ্যাঁ, 13/12/2021 এটা দিছো রঞ্জিত ভট্টাচার্যের হাতত। এটা অরুণোদয় বা অন্যান্য কোনো ধরনের? এইটো নাই, 1250 এটা যে দিয়ে এটুয়ে জানো, এইটো কিহর নামত বা দিয়ে না জানো, কিন্তু উঠনতে বহন্তে সরকারে কই থাকে অরুণোদয় দিছো অরুণোদয় দিছো, কিন্তু আর অন্যান্য কোনো ধরনের সুবিধা আপনি পোয়া নাই? না না, একো পোয়া নাই। তো মই ইয়ার দ্বারা আপনি আমার চ্যানেলের দ্বারা বা আমার প্ল্যাটফর্মের দ্বারা আপনি কি কালো কি অনুরোধ জানাবো সরকারলৈ হোক বা স্বাস্থ্য মন্ত্রালয়লৈ হোক সাংস্কৃতিক বিভাগলৈ হোক? মানে সবকে অসমবাসী, ইন টোটেল অসমবাসী, তারমানে এটু জেড যান আছে, কোনবা না কোনবা তারমানে চাই কেনে বা গম পায় যদি সহায় সহযোগ করক। মানে কারো নামটো মেনশন নল। হ্যাঁ, তে মানে সরকারকও কইছো, দলংত এনজিওকও কইছো, শিল্পীকও কলো, যোনে নহ কেউ তারমানে মোক কেবল লাগে ইটা জাস্ট মোক ট্রিটমেন্টও লাগে, মোক জিয়াই থাকিব মন আছে, মানে অনুরোধ করেছো অসমবাসীক। এনেদৰে বৰ্তমান এসময়ত বিভিন্নখন ভি চি ডি ছবিত অভিনয় কৰা শামসুল আলী ওরফে টিংটং ওরফে টিংটঙে বৰ্তমান সময়ত বিপদত পৰিছে। বিগত বহুদিন ধৰি তেওঁ স্বাস্থ্যজনিত সমস্যাত ভুগি আছে আৰু যাৰ ফলত তেওঁ বহুবাৰ চৰকাৰৰ ঘৰলৈ গৈছিল, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াকো লগ কৰিছে, কিন্তু তাৰপিছতো তেওঁ সুফল পাবলৈ সক্ষম হোৱা নাই। গতিকে তেওঁ কোনো চৰকাৰ বা দল সংগঠনলৈ আহ্বান জনোৱা নাই, অসমৰ প্ৰত্যেকজন ব্যক্তিলৈ আহ্বান জনাইছে যাতে তেওঁৰ এই স্বাস্থ্যৰ যি সমস্যাত ভুগি আছে তাৰ পৰা কিছু পৰিত্ৰাণ পাব পাৰে।